হয় আজি 15 ফেব্রুয়ারি আৰু আজি 15 ফেব্রুয়ারি পৰা ৰাজ্যত কিছু কোভিডৰ নীতি নিৰ্দেশনা শিথিল কৰি দিয়া হৈছে আৰু আজি আপোনাৰ সাধাৰণ জীৱন অতিবাহিত কৰিব পাৰিব মানুহে আৰু কোভিডৰ কিছু মাত্ৰ তিনিটা কৈ নিয়ম বৰ্তমান সময়ত মানি চলিব লাগিব সেই তিনিটা নিয়ম হৈছে আপোনালোকে মাস্ক পৰিধান কৰিব লাগিব আৰু হেণ্ড স্যানিটাইজাৰ ইউজ কৰিব লাগিব আৰু ব্যৱহাৰ কৰিব লাগিব লগতে আপোনালোকে কোভিডৰ ভেকচিন যিটো আমাৰ ভেকচিন লোৱাৰ আপোনালোকে চাৰ্টিফিকেট দেখুৱাব লাগিব যদি আপোনালোকে ৰাজহুৱা স্থানত যায় তেন্তে আপোনালোকে ভেকচিন লোৱা চাৰ্টিফিকেটখন দেখুৱাব লাগিব আৰু লগতে সকলো ধৰণৰ যিসমূহ নীতি নিৰ্দেশনা আছিলে নৈশ সান্ধ্য আইন সেইবোৰ বাতিল কৰা হৈছে লগতে শিক্ষানুষ্ঠানসমূহ যিটো 8লৈকে বন্ধ দিয়া হৈছিলে সেই শিক্ষানুষ্ঠানসমূহ আজিৰে পৰা খুলি দিয়া হৈছে আৰু আমি বৰ্তমান সময়ত উলুবাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ফ্ৰণ্টত আমি উপস্থিত আছোঁ আৰু আজি এটা সুন্দৰ পৰিৱেশ যে সকলো ছাত্ৰ ছাত্ৰীসকল ওলাই আহিছে আৰু স্কুললৈ তেওঁলোকে বহুদিনৰ অন্তৰত আজি তেওঁলোকে বিদ্যালয়খনলৈ আহিছে আৰু বিদ্যালয়খনলৈ আহি তেওঁলোকৰ আনন্দত দেখিব পৰা গৈছে আৰু এটা কথা লক্ষণীয় হ'ব যে আমি যিটো সময়ত কিছু ছাত্ৰ ছাত্ৰীক আমি বাহিৰত দেখিব পোৱা নাছিলোঁ ঠিক সেই সময়তে আমি দেখুৱাব বিচাৰিছোঁ এয়া উলুবাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰা কিছু ছাত্ৰ ছাত্ৰী বৰ্তমান সময়ত ওলাই আহিছে আমি ওলাই আহিছে দেখুৱাই আছোঁ আৰু যিটো সময়ত আমি এটা কথা ক'ব লাগিব অতদিনে আমি ৰাস্তাত কিছু ছাত্ৰ ছাত্ৰীক দেখিব পোৱা নাছিলোঁ যে তেওঁলোকে বিদ্যালয়লৈ অহা এই পৰিৱেশটো আমি মিছ কৰি আছিলোঁ কিন্তু বৰ্তমান সময়ত আমি এই পৰিৱেশটো দেখিছোঁ আৰু সান্ধ্য আইন এই সকলো নীতি নিৰ্দেশনা যিহেতু বাতিল কৰিছে আমি কিছু কিছু ছাত্ৰ ছাত্ৰী বৰ্তমান আমাৰ ওচৰত দেখিব পাইছোঁ বহুত ভাল লাগিছে আৰু এক্সামটো বহুত জল্দি আহি গৈছে মানে পঢ়িব টাইম নাপালো এইটো এক্সামত কি হয় ভগৱানে জানিব আৰু হল অলপ দিন এক্সামটো পটককে পাতি দিয়াৰ কাৰণে তোমাৰ বেয়া লাগিছে বেয়া লাগিছে অলপমান মানে দেৰি কৰি দিলে হয় তোমালোকৰ স্কুলত যে চেনিটাইজাৰ এইবিলাক ব্যৱহাৰ কৰা হৈছে ব্যৱহাৰ কৰা হৈছে